Hello everyone, welcome back to my YouTube channel. আজি আকৌ এটা ভিডিও লৈ আহিছো মই HS সেকেন্ড ইয়াৰৰ ফাইনাল এক্সাম প্ৰিপেয়াৰ কৰি থকা ষ্টুডেন্টস বিলাকৰ কাৰণে আৰু আজিৰ ভিডিওটোত মই পুৰণা যোনটো সিৰিজ এটা ষ্টাৰ্ট কৰিছিলো ট্ৰান্সফৰমেশন অফ সেন্টেন্সৰ যাৰ অলৰেডি মই সিম্পল কম্পাউণ্ড কমপ্লেক্সৰ ওপৰত এটা সেপাৰেট ভিডিও বনাই থৈছো তোমালোকে এই ভিডিওটো চোৱাৰ আগতে হেতু চাই লবা তাৰ পিছত তাৰ লগতে মই ডিগ্ৰীজৰ ওপৰত এটা সেপাৰেট ভিডিও বনাইছো যেহেতু হেই দুটা ইউনিট অকমান দীঘলীয়া হয় গতিকে হেই দুটা ইউনিটৰ মই সেপাৰেট ভিডিও বনাই দিছো তাতে কোৱেশ্চন আনসাৰটো মই সলভ কৰিছো প্ৰিভিয়াস ইয়াৰৰ গতিকে তোমালোকে হেতু চাই লবা আৰু তাৰে লগতে কন্টিনিউ কৰি ট্ৰান্সফৰমেশন অফ সেন্টেন্সত আমাক আৰু কেইটামান কোৱেশ্চন আহে যেনেকে assertive পৰা interrogative কৰা assertive affirmative to negative কৰা বা assertive to exclamatory কৰা আজি আমি হেকেটা ডিসকাস কৰিম যোনটো তোমালোকৰ HS ফাইনালৰ কাৰণে খুবেই দৰকাৰী হ'ব আৰু এই ভিডিওটো যদি চাই লোৱা এই তিনিটা ভিডিও কম্বাইন যদি চাই লোৱা তোমালোকৰ 4 মাৰ্কস গ্ৰামাৰত একদম শিওৰ আৰু ইয়াতে মই যিখিনি কোৱেশ্চনস তোমালোকক ডিসকাস কৰিছো ইয়াৰ ভিতৰত 100% তোমালোকৰ কমন আহিব এক্সামত গতিকে ইয়াতে মই ডিটেইল তোমালোকক বুজাই দিম আৰু যি কোনো কোৱেশ্চনস যদি এক্সামত আহে তোমালোকে ইজিলি সলভ কৰিব পাৰিবা যদি তোমালোকে কমপ্লিটলি মোৰ এই সিৰিজ কেটা চাই লোৱা তো এই ভিডিওটো চোৱাৰ আগতে তোমালোকক মই ডেসক্ৰিপচন বক্সত লিংক দুটা দি দিছো সিম্পল কম্পাউণ্ড কমপ্লেক্স আৰু ডিগ্ৰীৰ ওপৰৰ যোনটো ভিডিও মই বনাইছো কেইদিনমান আগতে সেই ভিডিওটো তোমালোকে কাইন্ডলি চাই লোৱা ঠিক আছে তো এই ভিডিওটোত আমি ডিসকাস কৰিম affirmative to negative assertive to interrogative আৰু assertive to exclamatory sentence যোনকেইটা প্ৰিভিয়াস ইয়াৰ এক্সামত আহি গৈছে তো বেছি দেৰি নকৰাকে আহা আমি ভিডিওটো স্টাৰ্ট কৰো Okay, তো ফার্স্ট আমার সেন্টেন্স টু হল affirmative to negative. Okay, এটা প্রথমতে আমি বুঝি লও যে affirmative sentence মানেনো কি আৰু negative sentence মানেনো কি ঠিক আছে তো assertive আমাৰ সেন্টেন্সৰ চাৰিটা পাঁচটা পাৰ্ট আছে যেনেকে assertive interrogative imperative optative আৰু exclamatory তাৰে ভিতৰত assertive sentenceৰ এই দুটা কি হয় পাৰ্ট হয় তাৰ মানে এই দুটাও সেন্টেন্স একচুয়ালি assertive sentenceৰ পাৰ্ট হে হয় ঠিক আছে এটা affirmative মানে হল পজিটিভ সেন্টেন্স আমি সহজ ভাষাত পজিটিভ বুলি কওঁ আৰু নেগেটিভ সেন্টেন্স মানে হল যত নো থাকিব নট থাকিব ঠিক আছে তো আমাক চেঞ্জ কৰিব দিব আহিব পাৰে এক্সামত affirmative to negative আৰু যেতিয়া আমি affirmative to negative কৰিম বা নেগেটিভৰ পৰা affirmative কৰিম ভাইস ভাৰ্সা উল্টা যদি কৰো আমি এটা বস্তু মনত ৰাখিব লাগিব ট্ৰান্সফৰমেশনাল সেন্টেন্স কৰোতে সদায় মনত ৰাখিবা যে সেন্টেন্সটোৰ মিনিংটো কেতিয়াও চেঞ্জ হ'ব নালাগে মই affirmativeৰ পৰা assertive কৰি আছো তথাপিও মোৰ affirmative to negative কৰি আছো তথাপিও মোৰ সেন্টেন্সটোৰ মিনিংটো যাতে চেঞ্জ হৈ না যায় ইখিনিত কেয়াৰফুল হ'ব আৰু তাৰ কাৰণে আমি কি কৰিম এই ভিডিওটোত মই তাকে ডিসকাস কৰিম তো আমি প্ৰথমতে শিকিম affirmative to negative কৰা তো নেগেটিভ কৰিলে আমি কি লগাব লাগিব আমি একচুয়ালি নো থকা ওয়ার্ড লগাব লাগিব ওকে তাৰপিছত নট থকা ওয়ার্ড লগাব লাগিব এনেকুৱা ধৰণৰ ওয়ার্ড লগালে সেন্টেন্সটো কি হৈ যাব নেগেটিভ হৈ যাব ওকে তো ফার্স্ট যোনটো পয়েন্ট তোমালোকে নেগেটিভ কেনে কৰিবা হেতু হল ইউজিং নট লগাব লাগিব তাৰ লগত আমি কি লগাম অপোজিট ওয়ার্ড লগাম এতিয়া অপোজিট ওয়ার্ডটো কিয় লগাম সো দ্যাট আমাৰ মিনিংটো কি হৈ না যায় চেঞ্জ হৈ না যায় ঠিক আছে তো ইয়াতে কেইটামান সেন্টেন্স আমি লৈ লৈছো যেনেকে she is very polite ওকে এটা ইয়াক যদি মই নেগেটিভ কৰো তো স্ট্রেট ফরওয়ার্ড ইয়াক নেগেটিভ কৰিলে এনেকে হ'ব she is not very polite যোনটো মিনিংটো কি হৈ যায় আছে উল্টা হৈ যায় আছে তো আমি মিনিংটো চেঞ্জ নোহোৱাকে কৰিব লাগিলে আমি কি কৰিম ইয়াতে she লিখিম ঠিক আছে ইজৰ লগত কি আহি যাব নট আহি যাব তাৰ পিছত এই পলাইট ওয়ার্ড যোনটো আছে তাৰ আমি অপোজিট ওয়ার্ডটো লগাম তো পলাইটৰ অপোজিট ওয়ার্ডটো কি হল ইম্পলাইট তো এটো হ'ব আমাৰ নেগেটিভ তো এক্সামত তোমালোকে এটো সেন্টেন্সে লিখিব লাগিব যাতে মিনিংটো কি হৈ থাকে সেম হৈ থাকে তো she is not impolite ultimately she is polite হেতুৱে মিন কৰিছে তাৰ মানে এই সেন্টেন্সটো আৰু এটো সেন্টেন্সৰ মিনিংটো কি হৈ গল সেম হৈ গল তো সেম যাতে থাকে হিখিনি তোমালোকে অকমান মন দিবা নেক্সট সেন্টেন্সটো হল the answer is correct ওকে তো ইয়াৰ সেন্টেন্সটো আমি কেনেকে লিখিম the answer okay the answer is তাৰ লগত কি লগাম not correctৰ অপোজিট টু কি হৈ যাব incorrect ওকে আই হোপ তোমালোকে বুজি পাইছা এটা বাকি কেটা সেন্টেন্স মই মুখে মুখে কৈ আছো তোমালোকে কৰি লবা নিজে নহলে মই যদি গুটে কেটা কৰিব যাও তেতিয়া হলে তোমালোকৰ বহুত দীঘল হৈ যাব ভিডিওটো গতিকে এই সেন্টেন্সটো কি হ'ব he is a wise leader এটো কি হ'ব he is not a an unwise leader তো wise or opposite word to কি হল unwise তো he is not an unwise leader n হবো because unwise ত a vowel sound হৈছে হেকাৰণে আমি unwise n লিখিব লাগিব then the room is clean তো আমি কি লিখিম এটা the room is not unclean এটো লিখিব লাগিব then she was confident about the result এটুক আমি কি লিখি হ'ব she wasn't doubtful confident or opposite to কি হ'ব doubtful এটো মনত ৰাখিবা she wasn't doubtful
about the result ঠিক আছে তাৰপিছত the man is rich the man is not poor লিখিব লাগিব ৰিচৰ অপজিট টু পুৱাৰ তো এনেকে তোমালোকে কি কৰিবা সেন্টেন্স বিলাক নেগেটিভ কৰিবা এটো হল তোমাৰ ফাৰ্স্ট ৰুল এই 7 8 9 10 এটো তোমালোকৰ হোমৱৰ্ক নিজে কৰি চাবা তোমালোকে কমেন্টত মোক জনাবা মই তোমালোকক কাৰেক্ট কৰি দিম যদি কিবা মিস্টেক থাকে ঠিক আছে আমি নেক্সট পইণ্টত গৈছো নেক্সট আমি নেগেটিভ কৰোতে কি কৰিব লাগিব TOO2 আৰু so that লগাব লাগিব TOO2 যদি থাকে আৰু 2 যদি আছে তাৰ জায়গাত আমি তাক ৰিপ্লেস কৰিম উইথ কি so আৰু that এটা এই সেন্টেন্সটোৰ এই TOO2 আৰু so that ৰ লগত ৰিলেটেড তোমালোকৰ তিনিটা কোৱেশ্চন আহিব পাৰে কি কি কোৱেশ্চন আহিব পাৰে যে replace TOO2 with so আৰু that এটো আহিব পাৰে বা এটো সেন্টেন্স আমি একচুয়ালি TOO2 টু হল সিম্পল সেন্টেন্স ইয়াক আমি so আৰু that লগালে ই একচুয়ালি কি হৈ যাব কমপ্লেক্স সেন্টেন্স মোৰ কমপ্লেক্স সেন্টেন্সৰ ভিডিও যদি চোৱা তাতে তোমালোকক মই এটো সেন্টেন্সও কৰাই দেখাই দিছো গতিকে তোমালোকে হেনেকে চাই লবা ঠিক আছে তো আমি TOO2 আৰু 2 ক ৰিপ্লেস কৰিম so আৰু that এ দি এটা কেনেকে ৰিপ্লেস কৰিম তোমালোকে চাই লোৱা এবাৰ ওকে তো ফাৰ্স্ট সেন্টেন্সটো হল আমাৰ he is too weak to stand okay he is too weak to stand তো ইয়াতে আমি চেঞ্জ কৰিব কাৰণে কি কৰিম he is টুৰ জায়গাত আমি কি লিখিম so তাৰ পিছত কি লিখিম আমি weak তাৰ পিছত এইটো টুৰ জায়গাত আমি কি লিখিম that এতিয়া এটা বস্তু মনত ৰাখিবা যেতিয়া তোমালোকে so আৰু that লগোৱা তাৰ পিছত অলৱেজ কি লগাব লাগিব সাবজেক্ট এটা লগাব লাগিব হি আৰু সাবজেক্টৰ পিছত অলৱেজ ক্যান নট বা কুড নট বহে যদি আমাৰ সেন্টেন্সটো প্ৰেজেন্ট হয় আমি ক্যান নট লিখিম যেনেকৈ ইয়াতে আমি কি লিখিম ক্যান নট লিখিম আৰু যদি সেন্টেন্সটো পাষ্টত হল হয় তেতিয়া আমি কুড নট লিখিলো হয় তো হি ইজ সো উইক দ্যাট হি ক্যান নট কি হ'ব ষ্টেণ্ড এটো হ'ব এনসাৰ ওকে তাৰপিছত নেক্সট সেন্টেন্সটো কৰিছো the box is too heavy to lift এটো এতিয়া আমি এনেকৈ কৰিম the box is so heavy that লগালো এটো টুৰ জায়গাত that it cannot be lifted এটো হৈ যাব lifted হৈ যাব okay cannot be lifted understood এটা past tense or sentence এটা কৰি দেখাইছো ইয়াতে যেনেকে past tense আছে okay এটা past tense or sentence টো কি হ'ব she was কি হ'ব so tired that আকৌ এটা সাবজেক্ট লগাব লাগিব she past tense হয় গতিকে আমি কি লখাম could not কি লিখিব লাগিব walk ওকে তো এটা বস্তু মনত ৰাখিবা যেতিয়াই তোমালোকে so আৰু that ইউজ কৰিছা তাৰ লগত আইদাৰ কি আহিব can not আহিব বা কি আহিব could not আহি যাব ওকে can not আহিব প্ৰেজেন্ট টেন্সত যদি তোমাৰ সেন্টেন্সটো প্ৰেজেন্ট হয় যেনেকৈ ইয়াতে প্ৰেজেন্ট ইজ আছে তো আমি can not দিলু আৰু যদি সেন্টেন্সটো যদি পাষ্টত হয় তেতিয়া কি লিখিব লাগিব তোমালোকে could not লিখিব লাগিব ইখিনি বস্তু মনত ৰাখিবা ওকে নেক্সট এটো এতিয়া বাকিখিনি তোমালোকে কৰিবা the tea is too hot to drink এতিয়া কি লিখিম এটো the tea is so hot that it cannot be drunk এনেকে তাৰ পিছত he is too proud to apologize he is so proud that he cannot apologize তাৰ পিছত the rope is too short to reach the well the rope is so short that it cannot reach the well তাৰপিছত she spoke too softly to be heard she spoke so softly that it cannot be heard the child is too young to understand this the child is so young that it cannot understand this এনেকে লিখিম আমি এই দুটা তোমালোকৰ হোমৱৰ্ক থাকিল তোমালোকে কৰি ডেসক্ৰিপচন বক্সত মোক জনাবা ঠিক আছে এইকেইটা কোৱেশ্চন স্ক্ৰিনশ্বট মাৰি লোৱা তোমালোকে নিজে ঘৰত সলভ কৰি চাবা ঠিক আছে এনেকুৱা টাইপৰ কোৱেশ্চনস কিন্তু আহি থাকে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন যদি চোৱা এনেকুৱা টাইপৰ কোৱেশ্চনস তোমালোকে ডেফিনেটলি দেখা পাবা নেক্সট গৈছো এফাৰ্মেটিভ টু নেগেটিভতে আছো আমি এবাৰ আমি কি কৰিম যদি তোমালোকৰ সেন্টেন্সত অনলি থাকে okay if your sentence contains only so you have to replace only with nothing but not more than or none but ঠিক আছে nothing or জায়গা তোমালোকে none but to লিখিব পাৰা okay বাকি লিখিব পাৰা not more than তো আমি কেইটামান কোৱেশ্চনস আমি চাই লও যেনেকে he has only তাতে only আছে ন তো only ক আমি nothing but none but বা not more than এনেকে আমি ৰিপ্লেস কৰি দিম তো ইয়াতে আনসাৰটো কি হ'ব he has none but okay one brother bus that's all একো ইয়াতে চেঞ্জ কৰিব লগিয়া নাই ইয়াতে বেলেগ একো চেঞ্জ কৰিব নালাগে জাস্ট only ৰ জায়গাত কি লগাই দিম আমি none but লগাই দিম ঠিক আছে এটো সেন্টেন্স এতিয়া আমি চাও she earns only 10,000 rupees a month ইয়াৰ আনসাৰটো হ'ব she earns
not কি হ'ব more than ইয়াতে আহি যাব not more than 10,000 rupees a month rupees a month এইটো ঠিক আছে it's only a rumor এইটো কি লিখিম আমি it is none but a rumor the bag contains only books the bag contains nothing but books এনেকে লিখিম the bag contains only জায়গাত কি আহি যাব nothing but books he stayed there only 2 days he stayed there not more than 2 days ইয়াতে কি আহি যাব not more than যেতিয়া numbers আহি যাব numbersত আমি কি লিখিম not more than লিখিম ঠিক আছে মনত ৰাখিবা যেতিয়া নাম্বাৰ আহি যাব পইচা আহিব নাম্বাৰ আহিব ইয়াৰ্স আহিব তেতিয়া অলৱেজ কি লিখিবা নট মোৰ দেন লিখিবা গতিকে 6 7 8 9 10 এটো তোমালোকৰ হোমৱৰ্ক এখিনি তোমালোক ঘৰত কৰি চাবা ঠিক আছে নেক্সট কোৱেশ্চনত গৈছো নেক্সট পইণ্টটো হ'ল ইউজিং নট প্লাস মাচ অবলিক মেনি অবলিক ফাৰ অবলিক লং তো এবাৰ আমি নটৰ লগত কি লগাম নটটো লগাব লাগিব তাৰ লগত আমি মাচ লগাম তাৰ পিছত মেনি লগাম ফাৰ লগাম আৰু লং লগাম এইকেইটা ওয়াৰ্ড লগাব লাগিব ঠিক আছে এতিয়া মাচ কেতিয়া বহিব আনকাউন্টেবল নাউন বিলাক হলে মাচ লিখিম মেনি কাউন্টেবল নাউনৰ কেছত আমি মেনি লিখিম ফাৰ যেতিয়া ডিসটেন্স বুজাব লেন্থ বুজাব তেতিয়া আমি ফাৰ লিখিম লং টু লেন্থত বুজায় ওকে তো ফার্স্ট সেন্টেন্সটো চাও হি হ্যাজ লিটল হোপ অফ সাকসেস তো ইয়াতে আমি কি লিখিম হি হ্যাজ নট ইয়াতে হোপ টু যেহেতু আনকাউন্টেবল সো আমি কি দিলু মাচ দিলু হি হ্যাজ নট মাচ হোপ of success okay all right বুজি পাইছা next he showed little interest in the matter এটো আমি কেনে লিখিম she showed not much এটো much আহি যাব because little আছে uncountable হয় interest to তো not much interest in the matter all right এইটো তাৰপিছত এইটো সেন্টেন্স চাও আমি 4 নম্বৰটো he has few friends in the city এইটো আমি কেনেকৈ লিখিম he has not more friends ইয়াতে কি আহি যাব সৰি not more নহয় not many আহিব not কাৰণ friends to countable to not many friends in the city all right এইটো not many লিখিলো ইয়াতে তাৰ পিছত আমি কি কৰিলো ইয়াতে not many লিখিলো ইয়াতে not much লিখিলো uncountable হোৱা কাৰণে ইয়াতেও not much হ'ব ঠিক আছে ইয়াতে কি লিখিম আমি little আছে গতিকে not much water তাৰ পিছত ইয়াতে কি আছে the station is near my house এইটো near বুজাইছে distance বুজাইছে গতিকে not long বা not far লিখিম আমি ইয়াতে the station is not far from my house okay তাৰ পিছত she waited a short time she waited not much time বা not long time এনেকে লিখিব লাগিব ওকে তো এইখিনি কোৱেশ্চনস তোমালোকে কৰি লবা ঠিক আছে 7 8 9 10 এটো হোমৱৰ্ক তোমালোক ট্ৰাই কৰিবা নিজে ঠিক আছে কেটামান কোৱেশ্চনস মই প্ৰিপেয়াৰ কৰি দিছো নেক্সট আমি গৈছো পইণ্ট নম্বৰ 5 এবাৰ আমি কি কৰিম অলৱেজ যদি থাকে কোনো এটা সেন্টেন্সত তো অলৱেজৰ জায়গাত আমি ৰিপ্লেস কৰিম নেভাৰে দি আৰু তাৰ লগত আমি কি লগাব লাগিব অপোজিট ওয়াৰ্ড লগাব লাগিব তো অলৱেজ যদি থাকে অলৱেজক আমি ৰিপ্লেস কৰিব লাগিব নেভাৰ প্লাস অপোজিট ওয়াৰ্ড যেনেকে he is always honest এটো আমি কি লিখিম he is never always or জায়গাত কি আহি গল never দিয়াৰ লগে লগে নেগেটিভ হৈ গল কিন্তু neverৰ লগত যদি আমি সেন্টেন্সটো সেম ৰাখো তেতিয়া মিনিংটো উল্টা হৈ যাব তো আমি কি লিখিম he is never honest or opposite to কি হ'ব dishonest আমি অলৰেডি এনেকুৱা টাইপৰ কৰিছো নটৰ লগতো কি লগাব লগা হৈছিল অপোজিট লগাব লগা হৈছিল তেনেকে আমি তো নেভাৰ লিখিলো আৰু অপোজিট ওয়াৰ্ড লিখিলো নেক্সট she is always punctual তো এটো আমি কেনেকে লিখিম she is always or জায়গাত again কি আহি যাব never এতিয়া punctual wordৰ কি লগাব লাগিব আমি punctual wordৰ opposite to হ'ল he is never behind schedule okay behind schedule punctual or opposite exactly word to নাই so আমি কি লিখিম ইয়াতে behind schedule or তোমালোকে কি লিখিবা he is
never late বুলিও লিখিব পাৰা, both are correct. Okay, next, the teacher is always patient, এটো কি হ'ব, the teacher is never patient, or opposite to কি হ'ব, impatient. ওকে, তো এনেকে অলৱেজ থাকিলে তাৰ লগত কি কৰিবা, নেভাৰ লগাবা আৰু তাৰ লগত কি লগাই দিবা, অপজিট ৱৰ্ডটো লগাবা। ঠিক আছে, এইকেইটা সেন্টেন্স তোমালোকে কৰিবা নিজে, এইকেইটা দি দিলো, তাৰ ভিতৰত কেইটামান মই সলভ কৰিছো। হি অলৱেজ স্পীক্স পলাইটলি, হি নেভাৰ স্পীক্স ইম্পলাইটলি, পলাইটৰ অপজিট টু ইম্পলাইট। शी ইজ অলৱেজ কেয়াৰফুল, शी ইজ নেভাৰ কেয়াৰলেছ, কেয়াৰফুলৰ অপজিট টু কেয়াৰলেছ হ'ব। দ্য বয় ইজ অলৱেজ obedient, the boy is never disobedient, obedient or opposite to disobedient. He is always serious about his work, he is never careless about his work, or negligent, serious or opposite to ki likhiba, negligent to likhiba, careless to likhibo para. Okay, she always tells the truth, ki hobo etu, she never tells lie, the lie eneke hobo. ঠিক আছে, truth or opposite to ki, lie. He is always calm, he is never calm or opposite to agitated dibo para. ঠিক আছে, agitated dibo para, tar pisot excited dibo para, তাৰ পিছত তোমালোকে লিখিব পাৰা নাৰ্ভাস, বা কি লিখিব পাৰা, আপসেট। এই গোটেই কেইটা কামৰ অপজিট হয়। ঠিক আছে, তো এনেকে লিখিবা। তাৰপিছত দি অফিচাৰ ইজ অলৱেজ ফেয়াৰ, দি অফিচাৰ নেভাৰ কি হ'ব, আনফেয়াৰ, ফেয়াৰৰ অপজিটটো হ'ল আনফেয়াৰ। ওকে, অল ৰাইট, এইখিনি বুজি পাইছা চাগে। তো অলৱেজ থাকিলে নেভাৰ প্লাছ অপজিট ৱৰ্ড। নেক্সট পইণ্টত গৈছো, এফাৰ্মেটিভ টু নেগেটিভৰ পইণ্ট নম্বৰ 6টো হ'ল নো সুনাৰ। এইটো এক্সামত আহিছে দেই। নো সুনাৰ দেন যদি থাকে তেতিয়া কি লিখিম আমি, নট বিফৰ লিখিম, বা কেতিয়াবা কেতিয়াবা এজ সুন এজো ইউজ কৰিব পাৰা। বাট এজ সুন এজতকে নট বিফৰটো বেছি এপ্ৰপ্ৰিয়েট, তো নট বিফৰ লিখিবা। যেনেকে নো সুনাৰ ডিড হি এন্টাৰ দ্য ৰুম দেন দ্য ফোন ৰেং, তো ইয়াতে কি হ'ব, নট বিফৰ হি, নট বিফৰ দিলো, বিফৰ হি এন্টাৰ্ড, এইটো পাষ্ট হৈ যাব, ডিডটো উঠি গ'ল যদি এইটো পাষ্ট হৈ যাব। নট বিফৰ হি এন্টাৰ্ড দ্য ৰুম, কমা দ্য ফোন ৰেং। ওকে, এনেকে লিখিব পাৰা, বা এইটো উল্টাও কৰি দিব পাৰা, দ্য ফোন ৰেং নট বিফৰ হি এন্টাৰ্ড দ্য ৰুম, এনেকে লিখিবা। ঠিক আছে, বা এজ সুন এজ যদি লিখা, এজ সুন এজ দিও আমি লিখিব পাৰো, এজ সুন এজ হি এন্টাৰ্ড দ্য ৰুম দ্য ফোন। সব মনত ৰাখিবা, নো সুনাৰৰ লগত দেন ৱৰ্ডটো আহে কিন্তু, তো যেতিয়া মই ইয়াক ৰিপ্লেচ কৰিম তেতিয়া দেনটো ৰিমুভ হৈ যাব। ঠিক আছে, তো সেইকাৰণে এজ সুন এজ লগালো, এজ সুন এজ হি এন্টাৰ্ড দ্য ৰুম দ্য ফোন ৰেং, দ্য ফোন ৰেং, এনেকে। ঠিক আছে, তাৰপিছত নেক্সট কুৱেশ্যন, নো সুনাৰ হেড দ্য ট্ৰেইন ষ্টপড দেন উই ৱেণ্ট আউট, এইটো আমি এনেকে লিখিম, দ্য ট্ৰেইন ষ্টপড নট বিফৰ উই ৱেণ্ট আউট, দ্য ট্ৰেইন ষ্টপড নট বিফৰ উই ৱেণ্ট আউট, এনেকে লিখিব লাগিব। তাৰপিছত নো সুনাৰ ডিড দ্য বেল ৰিং দেন দ্য ষ্টুডেণ্টছ লেফ্ট, দ্য বেল ৰেং নট বিফৰ দ্য ষ্টুডেণ্টছ লেফ্ট, এনেকে লিখিম। নো সুনাৰ হেড she reached home then it started raining, she reached home not before it started raining, এনেকে লিখিবা। বা as soon as দি লিখিলে কি হ'ব, as soon as she reached home it started raining, এনেকে লিখিবা। তো যোনটো তোমালোকৰ ইজি লাগে, যদি as soon as টো ইজি লাগিছে as soon as দি লিখিবা, আৰু যদি not before দি ইজি লাগিছে তেতিয়া not before লিখিবা। এতিয়া not before টো আগতো লিখিব পাৰা, বা not before টো তুমি সেন্টেন্সৰ মাজত এনেকে, he entered not before entered the room, ইয়াতে আহি যাব, he entered the room not before the phone rang, এনেকে। তাৰমানে সাবজেক্টটো আগত আহি যাব, তাৰ পিছত তুমি not before টো লগাব পাৰা, মাজত লগাব পাৰা। ওকে, তো এইকেইটা কোৱেশ্চনছ তোমালোকে নিজে সলভ কৰিবা, 2 3 4 5। ওকে, নেক্সট সেন্টেন্সত গৈছো, পইণ্ট নম্বৰ 7, both আৰু and থাকিলে not only but also লগাব লাগিব। এইটো বহুত কমন, প্ৰিভিয়াছ ইয়াৰ এক্সামত আহি গৈছে। তো bothৰ জাগাত আমি ৰিপ্লেচ কৰিম কিহৰ লগত, not only but also দি। ঠিক আছে, তো he is both intelligent and hard working, তো ইয়াৰ এনসাৰটো কি হ'ব, he is not only
intelligent but also hardworking তাৰপিছত she is both kind and generous তো ইয়াতে আমি কি লিখিম she is both ৰ জাগাত কি আহি যাব not only kind but also generous তো তোমালোকে not only ৰ লগত কি লগাব লাগিব ইনক্লুড কি কৰিব লাগিব not only to লগাবা তাৰ লগত কি আহি যাব but also আহি যাব মনত ৰাখিবা not only but also কিন্তু both থাকিলে অকল both লগালে হ'ল ঠিক আছে এটো যদি তোমালোকক আকৌ নেগেটিভ টু এফার্মেটিভ কৰিব দিয়ে উলুটা কৰিব দিয়ে তেতিয়া not only but also to গুছাই both লগাই দিলে হৈ গল ঠিক আছে এটো সেন্টেন্স আমি কেনেকৈ লিখিম the movie was not only entertaining but also informative he is both rich and influential etu keneke likhim he is not only rich but also influential the book is both interesting and useful the book is not only interesting but also useful eneke koriba okay next টাইপত গৈছো ইউজিং নট উইদাউট এবাৰ কি লগাব লাগিব নটৰ লগত আমি উইদাউট লগাব লাগিব ঠিক আছে এইকেইটা সেন্টেন্স হোৱা এটো বহুত ৰেয়াৰ হয় ষ্টিল যদি আহি যায় এক্সামত তেতিয়া যাতে তোমালোকে কৰিব পাৰা মই এই কাৰণে এইকেইটা ইনক্লুড কৰি দিছো ঠিক আছে চোৱা he achieved success with hard work তো ইয়াতে কি লিখিম he achieved success not a with to replace কৰিম কিহেদি without এদি not without hard work eto tarpiso she completed the task with difficulty eto ki hobo she completed the task not without difficulty etu sentence ame kineke likhim the team won the match with effort the team won the match not without effort he solved the problem with patience etu answer to ki hobo he solved the problem not without patience tarpisot she passed the exam with preparation she passed the exam not without preparations eketa all right I hope তোমালোকে এইখিনি বুজি পাইছা এবাৰ আহিছো আমি assertive পৰা interrogative কৰিব কাৰণে okay তো assertive sentence মানে যত কি থাকিব subject থাকিব verb থাকিব আৰু object থাকিব and end হ'ব কিহেদি full stop এ দি end হ'ব whereas interrogative sentence ত কি হ'ব either wh word এদি start হ'ব or auxiliary দি modal auxiliary বা auxiliary verb তাৰ পিছত কি আহিব subject তাৰ পিছত verb তাৰ পিছত কি object ওকে এতিয়া assertive sentence এটা আমি যেটা interrogative কৰিম মানে question কৰিম তেতিয়া হি কোৱেশ্চনলৈকে কনভাৰ্ট হৈ যাব কিন্তু আমাৰ মিনিংটো अगेन আমি কি কৰি ৰাখিব লাগিব সেম ৰাখিব লাগিব তো সেম ৰাখিব কাৰণে আমি কি কৰিম ইয়াতে अगेन not or ইউজ কৰিম যদি সেন্টেন্সটো নেগেটিভ হয় ইন্টাৰোগেটিভ কৰোতে আমি পজিটিভ কৰিম সেন্টেন্সটো যদি পজিটিভ হয় ইন্টাৰোগেটিভ কৰোতে আমি নেগেটিভ কৰিম ফৰ এক্সাম্পল he is honest তো ইয়াক আমি এনেকে লিখিম is he honest কিন্তু এনেকে যদি লিখি দিও ঠিক আছে এনেকে যদি লিখি দিও আমি okay তো এটা ফার্স্ট আমার পয়েন্ট টু হোল ইউজ ইজ এম আর ওয়াজ বা where একেটা ইউজ কৰি তা মানে যদি সেন্টেন্সটোত অলরেডি বি ভার্ব আছে তেতিয়াহলে বি ভার্বটোক তুমি সাবজেক্টৰ আগত লৈ আহা তা মানে ইজ টুক যদি তুমি সাবজেক্টৰ আগত লৈ আহা ই ইন্টাৰোগেটিভ হৈ যাব ঠিক আছে কিন্তু আমি সেন্টেন্সটোৰ মিনিংটো সেম ৰাখিব লাগিব মিনিংটো সেম ৰাখিব কাৰণে আমি কি কৰিম অকল ইজ টুক আগত নানো আমি কি লিখিম ইজ হি তাৰ পিছত তাৰ লগত আমি নট লগাই দিম ইজ হি নট অনেষ্ট এইটো হে আমাৰ একচুয়াল आंसर হ'ব আৰু মিনিং টু কি থাকিব সেম থাকিব সিমিলাৰলি she is ready for the test she to পিছত লৈ যাম is to আগত লৈ আহিম তেতিয়া হলে কি হ'ব is she not ready for the test okay meaning to যাতে চেঞ্জ হৈ না যায় that is why আমি কি লগালো not লগালো okay next আমি কৰিছো এটো সেন্টেন্স কৰিছো question number 7 she was confident of success এটুত কি হ'ব was she not confident of success I hope তোমালোকে বুজি পাইছা এতিয়া এইকেইটা কোৱেশ্চনস তোমালোকে সলভ কৰিবা নিজে ওকে অলৰাইট তো বি ভার্ব থাকিলে বি ভার্বটো আগত আনিবা তাৰ লগত নট লগাই দিবা হৈ যাব নেক্সট সেন্টেন্সত গৈছো
assertive to interrogative again আৰু এইবাৰ আমি কি কৰিব লাগে সৰি এটো ৰিপিট হৈছে ওকে নেক্সট এটো পইণ্ট নম্বৰ 2 ইউজিং do does and did এবাৰ আমি do does did ইউজ কৰিম যদি তোমালোকৰ সেন্টেন্সটো যদি কি না থাকে বি ভার্ব না থাকে তেতিয়া কি কৰিবা তেতিয়া তোমালোকে ভার্বটোক চাবা ঠিক আছে এটা ভার্বটো যদি প্ৰেজেন্ট হয় তেতিয়া হলে আইদাৰ do বা does বহিব আৰু ভার্বটো যদি past tense হয় যেনেকৈ এইটো সেন্টেন্সত আছে তেতিয়া আমি কি লগাম did লগাম বি ভার্ব না থাকিলে বুজি পাইছা তো এইটো সেন্টেন্স আমি কোৱেশ্চন নম্বৰ 1 টো আমি কেনে কৰিম যেহেতু ভাৰ্বৰ লগত কি আছে ইয়াতে ডু বহালো ভাৰ্বৰ লগত s বা es আছে তো আমি কি লিখিম does তাৰ পিছত কি আহি যাব he তাৰ পিছত কি লিখিম আমি not লগাবই লাগিব তাৰ পিছত speak যেহেতু s টো আমি ডুৰ লগত লৈ গলো যেহেতু আমি s টো স্পিকৰ s টো ডুৰ লগত লৈ গলো গতিকে স্পিকৰ লগত s লগাব নালাগে তো does he not speak the truth এইটো হ'ব তোমালোকৰ answer she always follows the rule এইটো কি লিখিম আমি does she not always hobo sorry not always কি লিখিম আমি follows to কি হৈ যাব follow the rules এইটো ওকে এবাৰ এইটো সেন্টেন্স আমি কৰি চাও ঠিক আছে যোনটোত কি আছে তোমাৰ কমপ্লিটেড আছে এটা কমপ্লিটেড থাকিলে past tense থাকিলে আমি কি লগাম did লগাম তো did they কি আহি যাব not আৰু did লগোৱাৰ লগে লগে completed to complete হৈ যাব didৰ লগত অলৱেজ মনত ৰাখা প্ৰেজেন্ট টেন্স হ'ব verb 1 হ'ব complete the work on time তো যদি তোমালোকে completed লিখি দিয়া তেতিয়া হলে তোমালোকৰ আনসাৰটো কিন্তু ৰং হৈ যাব তো ইখিনি কেয়াৰফুল হ'বা ঠিক আছে এটো কি হ'ব did she not help the poor আৰু এটো কি হ'ব did they respect their teachers এটো কি হ'ব do they not respect their teachers এটো don't বুলি নিলিখিবা কেতিয়াও স্টার্ট নকৰিবা অলৱেজ not to ভাৰ্বৰ আগতে লিখিবা বহুতে কোৱেশ্চন কৰিব পাৰা যে doesn't he এনেকে লিখিব পাৰি নেকি তো that is yes correct short of correct while speaking correct যেতিয়া তুমি কৈ আছা তেতিয়া correct but formal language যেতিয়া তুমি লিখি আছা always write not before the verb not with does or do যেতিয়া interrogative কৰি আছা interrogative always do does did to আগত লিখিবা তাৰ পিছত not to লিখিবা ভাৰ্বৰ আগত ওকে পইণ্ট নম্বৰ 3 ত গৈছো এবাৰ আমি কি কৰিব লাগে যদি আমাৰ সেন্টেন্সটোত মডেল ভার্বস আছে যেনেকৈ can should must etc তো এইবিলাক থাকিলে মডেল ভার্বস টুক আগত আনি আমি কি কৰিব পাৰো কোৱেশ্চন কৰিব পাৰো যেনেকৈ এইটো চোৱা he can solve the problem ইয়াতে আমি can টুক আগত লৈ আহিলো তাৰ পিছত he লৈ গলো তাৰ পিছত আমি again not লগাই দিলো can he not solve the problem আমি যদি not নলগাও তেতিয়া আমাৰ কোৱেশ্চন টু উল্টা হৈ যাব মিনিং টু সো মিনিং টু আমি সেম ৰাখিবৰ কাৰণে not লগাইছো all right এটো কি হ'ব should obey your parents should you not obey your parents she must finish the work today must she not finish the work today question mark he will succeed in life will he not succeed in life we should protect nature should we not protect nature এটো হল answer একদম ইজি all right next ত গৈছো এবাৰ কি কৰিব দিছে with nobody nothing never যদি কোনো এটা সেন্টেন্সত nobody nothing বা never থাকে ঠিক আছে তেতিয়া হলে আমি কি কৰিম ওকে তো nobody nothing বা never থাকিলে always তুমি কি কৰিবা যেতিয়া ইন্টাৰোগেটিভ কৰিবা তো nobody টু কি কৰি দিবা anybody কৰি দিবা nothing টু কি কৰি দিবা anything কৰি দিবা ওকে আৰু never টু কি কৰি দিবা ever কৰি দিবা অলৰাইট তাৰ মানে এইকেইটা পজিটিভ হৈ যাব কাৰণ অলৰেডি nobody nothing টু কি হয় never টু নেগেটিভ হয় তো তাৰ আমি পজিটিভ টু লগাম অলৰাইট যেনেকৈ এইটো সেন্টেন্স nobody believed his story তো ইয়াতে verb টুত চোৱা believed আছে তাৰ আগত be verb নাই modal auxiliary নাই তো আমি কি কৰিম did লগাম ইয়াতে কাৰণ past tense হয় তো did anybody believe his story question mark এটো কি হ'ব nothing disturbed her peace তো কি লিখিম ইয়াতে again past tense ত আছে তো did nothing or positive to কি হ'ব anything disturb present ত হৈ যাব her peace all right তাৰ পিছত he never tells a lie তেতিয়া হলে এটো কি হ'ব does he ever
নেভাৰৰ অপজিটটো কি লিখিম আমি এভাৰ তো ডাজ হি নেভাৰটো কি হৈ যাব এভাৰ টেল আ লাই অলৰাইট এই দুটা কোৱেশ্চন তোমালোকৰ কাৰণে হোমৱৰ্ক থাকিল নেক্সট সেন্টেন্সত গৈছো এইবাৰ সেন্টেন্সটো আমি কৰিম assertive টু এক্সক্লেমেটৰী এইটো সেন্টেন্সও অফেন এক্সামত আহি থাকে ক্লাস 10 তো তোমালোকে পাইছা যদি মন দিছা ঠিক আছে এটা assertive টু এক্সক্লেমেটৰী কৰা ৰুলটো হ'ল যে কি লগাব লাগে হাউ আৰু এডজেক্টিভ বা এডভাৰ্ব লগাব লাগিব ঠিক আছে assertive সেন্টেন্সলৈকে কনভাৰ্ট কৰিব লাগিলে আমি কি কৰিম হাউ লগাম তাৰপিছত কি লগাম আমি what লগাম ঠিক আছে মই বেলেগ বেলেগ সেন্টেন্স কৰি দেখাম what থকাটো পিছত কৰিম আৰু ইন্টাৰজেকশনস লগাম আমি ইন্টাৰজেকশনস লগাইও আমি কি কৰিব পাৰো এক্সক্লেমেটৰী কৰিব পাৰো এটা ইন্টাৰজেকশনস মানে এইকেইটা শব্দ এলাস তাৰপিছত তোমাৰ হুৰৰে তাৰপিছত এইবিলাক সেন্টেন্স হল ইন্টাৰজেকশনস এটা ফাৰ্স্ট টাইপৰ সেন্টেন্সটো হল হাউ কেতিয়া লগাম ঠিক আছে তো when the assertive sentence has an adjective or adverb যেতিয়া assertive sentence ত adjective বা adverb থাকে adjective আৰু adverb মানে কি adjective যেতিয়া কোনো এটা ওয়ার্ডে নাউনক ডেসক্রাইব কৰে তাক আমি adjective বুলি কওঁ আৰু যেতিয়া কোনো এটা ওয়ার্ডে ভার্বক ডেসক্রাইব কৰে ভার্বক বেছি ইলাবোরেটলি এক্সপ্রেস কৰে তাক আমি adverb বুলি কওঁ তেনেকে he runs slowly তো ৰানক কোনে এক্সপ্ৰেস কৰিছে স্লোলি তো স্লোলি তো হ'ব কি এডভাৰ্ব কিন্তু she is beautiful ইয়াতে বিউটিফুল তো কাক ডেসক্রাইব কৰিছে নাউনক শিক গতিকে ইয়াতে কি হৈ যাব এটো এডজেক্টিভ হৈ যাব তো এডজেক্টিভ এন্ড এডভাৰ্ব থাকিলে অলৱেজ আমি কি লগাব লাগিব এডভাৰ্ব লগাব লাগিব ঠিক আছে যেনেকৈ এইটো সেন্টেন্স হোৱা she is very kind তো ইয়াতে kind word to use হৈছে kind to কাক ডেসক্রাইব কৰিছে তাইক ডেসক্রাইব কৰিছে তো kind to কি হয় ইয়াতে এডজেক্টিভ হয় ঠিক আছে এটা এডজেক্টিভ থাকিলে আমি কি কৰিলো হাউ লিখিলো আৰু ভেৰি বা ৰিয়েলি টু ৰিমুভ হৈ যাব মনত ৰাখিবা assertive সেন্টেন্সৰ ভেৰি বা ৰিয়েলি টু ৰিমুভ হৈ যাব আকৌ যেতিয়া তোমালোকে এক্সক্লেমেটৰী টু assertive কৰিবা তেতিয়া হাউ বা হোৱাটৰ জাগাত ভেৰি বা ৰিয়েলি লগাবা ঠিক আছে তো ইয়াতে আমি কি কৰিলো হাউ লিখিলো কাইন্ড টু আগত আহি গল তাৰ মানে হাউৰ লগত এডজেক্টিভ টু বা এডভাৰ্ব টু আগত আহি যাব ঠিক আছে আৰু she is টু পিছত আহি যাব দ্যাট মিন্স তোমালোকে সেন্টেন্সটো দুটা ভাগ কৰি দিয়া she is টু আৰু very kind টু এটা very kindৰ জাগাত আমি কি লিখিলো how kind আৰু she is টু আমি পিছফালে লৈ গলো আৰু এক্সক্লেমেশন মাৰ্ক দিব নাপাহৰিবা কিন্তু নহলে এক্সক্লেমেটৰী সেন্টেন্স নহব এইটো সেন্টেন্স আমি কি কৰিম এইটো সেন্টেন্সটো কৰাই দিলো মই she is very kind টু the weather is pleasant এইটো কি লিখিম আমি how এটা is pleasant টু আমি আগত লৈ আহিম is pleasant টু কি হৈ যাব how pleasant pleasant টু আগত আহি যাব how pleasant তাৰপিছত the weather is তো the weather is exclamation mark he spoke politely এটো আমি কেনেকৈ লিখিম how politely ইয়াতে কোনো be verb নাই গতিকে আমি does লগাব লাগিব does he past tense ত আছে তো does নহব did হ'ব how politely did he speak okay যেতিয়া তোমালোকৰ কোনো be verb নাথাকে তেতিয়া কি লগাব লাগিব does বা did লগাব লাগিব the scene was beautiful how beautiful the scene was she sings sweetly এটো কি হ'ব how sweetly does she sings ইয়াতেও be verb নাই গতিকে আমি does লগাব লাগিব অল ৰাইট নেক্সট পইণ্টত গৈছো এবাৰ what কেতিয়া ইউজ কৰিবা what তেতিয়া ইউজ কৰিবা যেতিয়া কিহৰ থাকে পিছফালে প্লুৰাল ফৰ্ম যেতিয়া থাকে ঠিক আছে when the sentence contains a noun যেতিয়া সেন্টেন্সত কি থাকিব নাউন থাকিব showing emotion যোনটো নাউনে ইমোশনটো বুজাইছে ঠিক আছে তেতিয়া হলে আমি কি লগাম তাতে what লগাম যেনেকে it is a great achievement achievement to কি হয় ইমোশন হয় ঠিক আছে তো ইয়াতে আমি কি লিখিম what এ দি লিখিম তো it is to আমি বেলেগ কৰিলো আকৌ great achievement to আমি বেলেগ কৰিলো তো it is to বেলেগ হৈ যাব সেপাৰেটলি it is to বেলেগ আৰু a great achievement to বেলেগ এটা গ্ৰেটৰ জায়গাত আমি কি লিখিলো গ্ৰেট এচিভমেন্টৰ জায়গাত আমি কি লিখিলো what a great achievement আৰু it is to আমি পিছফালে লৈ গলো that's all ইখিনি কৰিব লাগে ওকে নেক্সট কোৱেশ্চনস কেইটামান চাও যেনেকে it is wonderful idea what এটো কি হৈ যাব wonderful what a wonderful idea it is exclamation mark she is clever girl এটুত কি লিখিম what a clever girl she is এটু he delivered an inspiring speech ইয়াতে আমি কি কৰিম what an inspiring speech
Did he delivered? ইয়াতে যেহেতু বি ভার্ব নাই তো আমি did লগাব লাগিব। It was a memorable day, তো a memorable day তো আগত লগাই দিম। What a memorable day it was. She wore a beautiful dress, তো ইয়াতে কি লিখিম? What a beautiful dress did she wore, এনেকে আহি যাব again. Okay, next point number 4, use alas for sorrow, loss or misfortune. যদি কোনো সেন্টেন্সত sorrow মিন কৰিছো দুখ, লস হেৰুৱা মিন কৰিছো বা মিসফৰচুন কিবা দুৰ্ভাগ্য হৈছে, তেতিয়া আমি সেইবিলাক সেন্টেন্সত আমি কি লগাম? অনলি এলাস লগাই দিম আগত, তেতিয়া ই কি হৈ যাব? এক্সক্লেমেটৰী লৈকে কনভাৰ্ট হৈ যাব। যেনেকে হি হ্যাজ ফেইলড ইন দ্য এক্সামিনেশন, গতিকে ইয়াতে দুখ বুজাইছে, সৰ বুজাইছে, তো আমি কি লিখিলো? সেন্টেন্সটোৰ আগত জাস্ট এলাস বহাই দিম আমি, দ্যাটস অল। ঠিক আছে, এইখিনি কৰিব লাগে, বেলেগ একো কৰিব নালাগে। এনেকুৱা টাইপৰ সেন্টেন্স বাৰু নাহে, ৰেয়াৰলি, বহুত কমকে আহিছে, বাট ষ্টিল তোমালোকে চাই যাবা, কাৰণ হোৱাট আৰু হাউ থকা সেন্টেন্সে বেছিকে আহে। ইয়াত এনেকুৱা টাইপৰ সেন্টেন্স দি দিব পাৰে। তো চাবা, হি হ্যাজ ফেইলড ইন দ্য এক্সামিনেশন, তো আমি কি লিখিম ইয়াতে? এলাস হি হ্যাজ ফেইলড, ও সরি, এইটো তো অলৰেডি কৰিছো আমি, তো আমি কোৱেশ্চন নম্বৰ 2 টো কৰো। The old man lost his only son, তো ইয়াতে আমি কি লিখিম? alas the old man lost his only son, that's all. তাৰপিছত এইটো কি হ'ব? she met with an accident, alas she met with an accident. They suffered a heavy loss, alas they suffered a heavy loss. The poor farmer died of hunger, alas the poor farmer died of hunger, that's all. এনেকে আমি লিখিব লাগিব। অলৰাইট, তো এইকেইটা হৈ গ'ল তোমালোকৰ ৰিমেইনিং যিখিনি ট্ৰান্সফৰ্মেশন অফ সেন্টেন্সত আহা কোৱেশ্চনছ আছে সেইখিনি। আৰু এটা কোৱেশ্চন আহিব পাৰে টেগ কোৱেশ্চনছ। টেগ কোৱেশ্চনৰ ওপৰত মোৰ গ্ৰামাৰৰ প্লেলিষ্টটো তোমালোকে ওপেন কৰিবা, তাতে তোমালোকে টেগ কোৱেশ্চনৰ প্ৰিভিয়াছ ইয়াৰ যোৱা বছৰে মই কেইটামান কোৱেশ্চনছ কৰাই থৈ দিছো, তোমালোকে হেতু চাই যাবা। যেহেতু টেগ কোৱেশ্চনটো বহুত বেছি টাফ নহয়, তাতে মই প্ৰিভিয়াছ ইয়াৰত যিমান আহা কোৱেশ্চনছ আছে অল্টাৰনেটিভ ইংলিছৰ কাৰণে তাতে মই কৰাই দিছো, গতিকে তোমালোকো ইংলিছৰ কাৰণে সেই ভিডিঅটো চাব পাৰা। গতিকে মই ইয়াতে সেপাৰেটলি কৰি এই ভিডিঅটো বহুত বেছি লেন্দি কৰি থকা নাই, যেহেতু অলৰেডি সেই ভিডিঅটো আপলোডেড আছে মোৰ চেনেলত, তোমালোকে চাই যাবা। ঠিক আছে, তো এইখিনি মই তোমালোকক ট্ৰান্সফৰ্মেশন অফ সেন্টেন্স কৰাই দিলো। নেক্সট মই প্ৰিপজিশন, নেৰেশন আৰু ভইচ চেঞ্জৰ ভিডিঅ খুব সোনকালে আনি আছো, আৰু 2 এদিনৰ ভিতৰত তোমালোকে এডভাৰটাইজমেন্ট, নোটিছ আৰু পোষ্টাৰৰ ভিডিঅ পাই যাবা। গতিকে এই গোটেই ভিডিঅখিনি তোমালোকে পাব কাৰণে, এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ পাব কাৰণে কাইন্ডলি চেনেলটো সাবস্ক্ৰাইব কৰা, লাইক কৰা, আৰু তোমালোকৰ কোৱেৰিজখিনি ডেসক্ৰিপচন বক্সত মোক জনোৱা, যাতে মই তোমালোকক আৰু বেছি হেল্প কৰিব পাৰো। আৰু ভালকে পঢ়া, মই প্ৰিপাৰেচনৰ ওপৰত ইংলিছৰ এটা ভিডিঅ বনাই থৈছো, গতিকে সেই ভিডিঅটো তোমালোক চোৱা, কেনেকে প্ৰিপেয়াৰ কৰিব লাগিব, যেহেতু বহুত বেছি সময় নাই, গতিকে এতিয়া তোমালোকে স্মাৰ্টলি প্ৰিপেয়াৰ কৰিব টাইম হৈ গৈছে। গতিকে তোমালোকে সময়বিলাক নষ্ট নকৰাকে খুব ধুনীয়াকে পঢ়া শুনা কৰা। এণ্ড থেংক ইউ, এণ্ড ফাইনেলি থেংক ইউ ভেৰি মাচ ফৰ ৱাচিং মাই ভিডিঅ।